আমি তাৰমানে এনেকা দুখ পালোঁ এদিন আমি ইয়াতে আমাৰ খেতিখিনি চাব আহিছিলোঁ আমাৰ বাপন বসুমতাৰী আৰু মই তেতিয়া বিৰাট দুখ লাগিল আজি যেনিবা হয় এই সময়ত মানে আমাৰ এটা চৰকাৰ আছিল তেওঁলোকে কি কাৰণে বা কৰিব নোৱাৰিলে বা ৰাইজেহে দুখাই নিদিলে নেকি আমি দুখ পালোঁ আমি নিজাববীয়াকৈ আমাৰ 20জন সদস্য বা সদস্যাসকলৰ পৰা অলপ বৰমণি তুলি পেলাই এইখিনি আমি নিজাভাৱে আমি নিজেই ৰাস্তা জংঘল কাটিছোঁ আৰু লগতে যিহেতুকে ইমান ৰাস্তাটো আজিকালি লেবাৰো নাপায় বহুত কথা আছে গতিকে এইখিনি আৰু কোদালি দিওঁতো নোৱাৰে সেইকাৰণে আমি নিজাববীয়াকৈ আমাৰ খৰচা বহন কৰি JCB লগাই পেলাই আমি ৰাস্তাটো সমান কৰি আছোঁ চৰকাৰৰ পৰা কোনো আঠানা পইচা আমি লোৱা নাই পিছতহে ল'ম বুলি আমি ভাবি আহিছোঁ যদিহে চৰকাৰে যদি আমাক নজৰ কৰে আমাৰ যদি কথাবিলাক যদি ৰাইজৰ কাৰণে কয় যে মান্তি হয় তেতিয়া আমি আশাবাদী যে চৰকাৰে কিবা এটা অনুদান পালে আৰু বিশেষকৈ আমি ৰাস্তাটো CC ব্লক বা কিবা মানে উন্নতজাত কৰি দিম বুলি এটা আশা কৰিছোঁ চান NGO এটা আমাৰ আছে 2015 চনত 29 ছেপ্টেম্বৰ আমি এইটো গঠন কৰিছিলোঁ উদ্দেশ্য এনেকুৱা মহৎ আছিল কি আমাৰ অঞ্চলত চৰকাৰীভাৱে যিমান ৰাস্তা ঘাট দলং নিৰ্মাণ কৰি দিলেওতো গাঁৱে ভূঞে কিছুমান মানে এনেকুৱা ৰাস্তা বনাই দিব নোৱাৰে সেইকাৰণে আমি যাতে চৰকাৰৰ লগতে আমিও চান NGO হিচাপে গাঁৱে ভূঞে যোৱা ৰাস্তা দলং বা আমি কাষৰীয়া জংঘলবিলাকক কাটি পেলাই যাতে আমি এটা স্বচ্ছ কৰি পেলাই ৰাইজৰ যাতায়াতৰ মানে যাতে অসুবিধা নোহোৱাকৈ যাব পাৰে বা ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰী বা ব্যৱসায়ীসকলে যাব পাৰে ইয়াৰ কাৰণে আমি এইটো উদ্দেশ্য লৈ পেলাই এইটো কৰিছিলোঁ আৰু লগতে আমাৰ মানে অঞ্চলত যথেষ্ট খেতিয়ক আছে যেতিকে আমাৰ অসমখন বা আমাৰ বিটিআৰখন খেতি নিৰ্ভৰ দেশ হিচাপে আমি আশা কৰিলোঁ বা আমি এটা উদ্দেশ্য ল'লোঁ আমি দুখন পিছে চাকৰি বাকৰিটো চবেই নাপায় আজিৰ দিনতো পঢ়া শুনা লেখা পঢ়া বহুত কৰিলেতো চাকৰি বাকৰি নাপায় সেইকাৰণে আমি প্ৰথমতে আমি 12জন আছিল আমাৰ এইটো গ্ৰুপটো এতিয়া বঢ়াই গৈ পেলাই আমাৰ 20জন হৈছেগৈ পাছত আমি কি কৰিলোঁ যে আমি আলোচনা কৰিলোঁ আমি কেবিনেট পৰ্যায়ত আমাৰ বাপন বসুমতাৰী সভাপতি মই ছেক্ৰেটাৰী আৰু বাকীকেইটা আমাৰ সদস্য আমাৰ টোটেল এতিয়া বৰ্তমান 20জন আছে ইয়াৰ যোগেদি আমি কি কৰিলোঁ 80 বিঘা আমি সৰিয়হ খেতি কৰিলোঁ আৰু 15 বিঘা আমি আলু খেতি কৰিলোঁ প্ৰথমৰ কাৰণে আৰু লগতে আমি বৰ্তমান আপোনালোকে দেখা পাইছে এই অঞ্চলত আমি 66 বিঘা মাটি মাকৈৰ কাৰণে আমি মাটি প্ৰস্তুতি কৰি বৰ্তমান 60 বিঘা আমি পেলোৱা হৈছে কেইদিনমান পিছত এইটো দেখা পাব আপোনালোকে আৰু এতিয়া আমি লগতে উইভিং ছেক্টৰটো লৈছোঁ হেণ্ডলুম এণ্ড টেক্সটাইলটো আৰু ইয়াৰ যোগেদি আমি এইবিলাক হেৰি কৰি পেলাই নিজাববীয়াকৈ নিজা টকা পইচা খৰচ কৰি যথেষ্ট তাঁতীশালৰ শিপিনীসকলক আমি কিবা এটা জীৱনটো নিৰ্বাহ কৰাৰ কাৰণে সহজতে যাতে ঘৰতে থাকি অনাই বনাই ক'তো যাব নলগাকৈ চলোৱা পাৰোঁ নেকি এইটো উদ্দেশ্য লৈ পেলাই আমি এতিয়া বৰ্তমান মাটিটো প্ৰস্তুতি কৰি আছোঁ আৰু লগতে গাহৰি ফাৰ্ম কটাৰী ফাৰ্ম আৰু ফিচাৰী ফাৰ্ম আৰু লগতে আমি অন্যান্য মানে হৰ্টিকালচাৰ বিভাগত এনেকৈ আমি হেৰি আশা কৰি পেলাই এই চান NGOটো গঠন কৰা হৈছিল